তেজপুরৰ হোটেল ওয়েলকিন ৰেচিডেন্সি তৃতীয় লিংগসকলৰ এক মত বিনিময় অনুষ্ঠান। একেই তেজ মঙহৰে গঠিত এই সকলেও সমাজত সুস্থ পৰিৱেশত জীয়াই থাকিব বিচাৰে। অসমৰ বিভিন্ন জিলাৰ পৰা অহা তৃতীয় লিংগৰ লোকসকলে সমাজৰ একাংশ লোকৰ পৰা পোৱা অৱহেলা ব্যৱহাৰ শাৰীৰিক আৰু মানসিক যন্ত্ৰণাৰ এখন বাস্তৱ অভিজ্ঞতাৰ বিষয়ে বিৱৰি কয়। আজি বিভিন্ন সমস্যা আমি ট্ৰেঞ্জেনৰ মাজত দেখা পাওঁ। আমি ৰাস্তাত যেতিয়া ঘূৰি ফুৰো তেতিয়াও কিছুমান আমি সমস্যা দেখা পাওঁ, আৰু সেই সমস্যাৰ মই সন্মুখীন হৈছো। আৰু মই সেইকাৰণে আন্তৰিকতাৰে তেওঁলোকৰ লগত মই আছো আৰু ভৱিষ্যতে থাকিম, আৰু ইন ফিউচাৰ তেওঁলোকৰ বিশেষকৈ মই তেজপুৰ শোণিতপুৰ ডিষ্ট্ৰিক্টত থাকো, তো শোণিতপুৰ ডিষ্ট্ৰিক্টত বিভিন্ন ধৰণৰ সমস্যা তেওঁলোকৰ হয়। অনুষ্ঠানত অল মণিপুৰ নুপি মানবী এছ'চিয়েচনৰ সম্পাদিকা শান্তি খুৰাই মুখ্য আবাহিকা হিচাপে উপস্থিত থাকি দুখ প্ৰকাশ কৰি কয় যে কিন্নৰসকল মাতৃৰ গৰ্ভত থাকোঁতে তেওঁলোক তৃতীয় লিংগৰ বুলি কোনেও জনা নাছিল। শিশুটি ক্ৰমান্বয়ে ডাঙৰ হৈ অহাৰ লগে লগে ওচৰ চুবুৰীয়া সমাজ আনকি নিজৰ ঘৰখনতো অৱহেলিত হৈ অৱশেষত ঘৰৰ পৰা ওলাই আহি এখন বেলেগ সমাজত বাস কৰিবলৈ বাধ্য হৈ পৰে। একেই তেজ মঙহৰে গঠিত এই সকলেও জীয়াই থকাৰ বাবে কাম কৰিবলৈ আগবাঢ়ি আহিলেও মানুহে তেওঁলোকক কোনো কামত নিয়োগ নকৰে, যাৰ বাবে বাধ্য হৈ তেওঁলোকে গাড়ীত ৰেলত যাত্ৰীৰ পৰা বাটে পথে ভিক্ষা খুজিবলৈ বাধ্য হোৱাৰ কথা উল্লেখ কৰে। ভোটাধিকাৰ থকা নাগৰিক হিচাপে তেওঁলোকক ৰেচন কাৰ্ড থকা ঘৰ চৰকাৰী আঁচনিৰ অন্তৰ্ভুক্ত কৰি পেঞ্চন আদি পোৱাৰ ব্যৱস্থা কৰিবলৈ চৰকাৰৰ প্ৰতি আহ্বান জনায়। অনুষ্ঠানলৈ আমন্ত্ৰিত তেজপুৰৰ সংবাদকৰ্মীসকলৰ আগত তেওঁলোকৰ প্ৰতিগৰাকীয়ে কিন্নৰ হিচাপে জন্ম হোৱাত এগৰাকী মহিলা গুৰুৰ অধীনত বাস কৰি খুজি মাগি পোৱা কষ্টৰ ধন এটা অংশ ভৱিষ্যত নিৰাপত্তাৰ বাবে সাঁচি ৰখাৰ কথাও ব্যক্ত কৰিছে। এই কাৰ্ড থাকিলে কিছুমানে নামানেই, মানে ভাবে কাৰ্ড থাকিলে কি হয় তুমি সঁচাকৈ সিজিলেনে তোমাৰ কাপোৰ খুলিছিলে এইবিলাক মই এইটো জনাইছোঁ, এইবিলাক মানে অকৰিলে ভাল। ঘুষ দিব লাগে নহলে আমাক বহুত প্ৰবলেম কৰে, তহঁতক এইবিলাক ইচ্যু কোনে দিছে, কিয় কৰি আছ, মানে ধৰি লৈ যায়, আমাক এৰেষ্ট কৰি দিয়ে, আমাৰ নামত কেছ বনাই দিয়ে, আমি ফাইন ভৰিব লাগে, এইবিলাক নিয়ম কৰি দিয়ে। তাহাঁতে আমাক বহুত আৰ পি এফো বহুত দিগদাৰ কৰে, ট্ৰেইনত মাঙিব নিদিয়ে। মানে সিহঁতি চাৰিদিন আগৰ কথা, মানে আমাৰ এটা ষ্টাফ পাইছিলে, মানে ৰেলৱে ষ্টাফো কৈছে যে মই সঁচা কৰি নিজানা, অঁ মই সঁচা কৰি নিজানা, তোমাক কি প্ৰুফ আছে, আমি কাৰ্ডটো দেখাই দিছোঁ, এইটো নামানো নহয়, তুমি আমাৰ কাপোৰ খুলিছা, মানুহটো নোৱাৰো আৰু কাপোৰ খুলি, কিয় নোৱাৰি। মাজতে দুলাবাৰীত কিবা এটা প্ৰব্লেম হৈছিলে, দুলাবাৰীত আমি গাড়ী কালেকশ্যন কৰোঁ, তো কেইটামান ল'ৰা আহি কিনে কি কৰিছে, মোৰ এটা গুৰু ভাই আছে তাৰ পিছফালে হাত দিছে এনেকুৱা বেয়াকৈ, তো আমি কৈছো কিয় হাত দিছে, তাৰপিছত মানুহবিলাকে আহিছে আমাক মাৰিবৰ কাৰণে, পিছত আমি তাৰ পৰা কালেকশ্যন ৰুমলৈকে আহিলোঁ, পিছত আমাক ছাপোৰ্ট নকৰে সেইখিনি মানুহবিলাক, সেইখিনি মানুহবিলাকে আমাক ধুনীয়াকৈ হিচিব বিচাৰে, কিয় নাজানো আমি ট্ৰান্সজেণ্ডাৰ হয়, আমি আপোনালোকৰ পৰা অলপ মৰম আৰু সহানুভূতি বিচাৰোঁ, এইটো আমাক দিব নোৱাৰে। মানুহ হিচাপে এইটো বিচাৰোঁ যে সমাজত যোনবিলাক মানুহ নৰ্মেল মানুহক যেন আপোনালোকে আঁকোৱালি লৈছে, আমি ট্ৰান্সজেণ্ডাৰ হৈছোঁ বুলি আমাক আপোনালোকে নিজ বুজাই আঁকোৱালি লওক, সেইটোৱেই ক'বলগীয়া আছে। বিশ্বনাথ চাৰিআলিতো বহুত ডিষ্টাৰ্ব কৰি থাকে, গাড়ী টুটিলে মানুহে কোৱা তো কাম কৰি খাব নোৱাৰে, বহুত বহুত বেয়াকৈ কথা কৈ থাকে, মোক নেংটা কৰাব আছে, বহুত খারাপ খারাপ ব্যবহার করে থাকে বিশ্বনাথ চারিআলি। কোন কোন জায়গাটা ঘটনা ঘটেছে আপনার? মোর বিশ্বনাথ চারিআলি থাকো মই। আপনি বিশ্বনাথ চারিআলি পাইছে, আপনার নাম তো? মোর নাম রবিনা খাতুন। নমস্কার,
সেই হাঁচতীয়া ধন চিকিৎসা আর সমৃদ্ধ অবস্থাত প্রয়োজন মতে খরচ করা হয় বলেও জানায়। সমাজে তেওঁলোকক এটা বেলেগ দৃষ্টিরে চার বাবে গাড়িত গলে কাহর আসনত বেলেগ লোক নবহা, থাকিবলে ভাড়াঘর বিচারিলে মালিকে ঘর নিদিয়া, এনে বহু সমস্যারে দিন অতিবাহিত করা জটিল আর দুর্বিহ জীবনের মুক্তি বিচারি সরকার আর রাইজর সহায় সহযোগিতা বিচারি কি কলে চাও আমার এই বিশেষ প্রতিবেদন। পেটটো চলাই আছো আৰু আমি জীয়াই আছো। তাতো কিছুমান কৰ্পৰেট এনেকে মানুহ আহি বিচাৰ চাইলে আমাক হাৰ সময়ত আমাক ধমকি দিয়ে, আমাক উলংঘ কৰিব বুলি পেলাই আমাক ভাবুকি দিয়ে, পইচা দাবী কৰে, নহলে আমাক কালেকশ্যন কৰিবলৈ নিদিয়ে। আমি এইবিলাক বহুত মানে সমস্যাত ভুগি আছো, এইখিনিয়ে মোৰ ক'বলগীয়া আছে। আমি কৰি কি খাম, আমাক কাম দিলে আমাক সুবিধা দিলে কাম কৰি সুবিধা লাগে, সরকারে আমার কিবা সুবিধা দিও এইখানে অনুরোধ। মই মানে ৰিচেণ্টলি মানি আছিলো, তেতিয়া কয় কি মোক লেংটা কৰিব কিবা কৰিবা কৰি মোক কি পাব, মইতো এটা হিজৰা হয় ন, মই মাহীয়ে কৈছো মইতো কিবা দুখ কৰা নাই, চুৰি কৰা নাই বা কাৰোবাৰ পকেটৰ পৰা পইচা চিঙি অনা নাই, সেনেকুৱা কথা মই কৈছিলো। কিন্তু আমাক যে মানুহে ইমান বেয়া পায়, কিন্তু ল'ৰা ছোৱালী হলে কিবা বেমাৰ হলে কিবা হলে নতুন ঘৰ হলে বা গাড়ি এটা লোক বাইদেউ আশীর্বাদ কিবা হল তেতিয়া যে আমি আমার ভাল হয়ে যাও, যদি আমি রাস্তা ঘাটে ওলাই যাও তেতিয়া মানুষ আমার ক্ষীণ করে বা বেয়া পায় যে হিজরা গাড়ি বহিলে লগত নবহে, আর আশীর্বাদ তো দিলে তেতিয়া মানে খুব ভাল। হ্যাঁ, এনেকে কয় আর পুলিশের কাছে গেলেও আমি কলেও আমার মানে কথাবিলাক মানে মজাক বনাই দিয়ে, মানে কোনোবা যদি আমার উপর কিবা অত্যাচার করে আমি যদি থানাত যাও আমাক মানে মজাক বনাই দিয়ে, হব হব এনেকুৱা এনেকুৱা, যদি আমার উপর কিছুমান সরু কথা লো বেলেগে মানে থানাত যায় ন, আমাক লগ লগ মানে ধরি লো, আমার মনের কথা বিলাক নুশুনে, এটা আমি করে খাম কি ডাইরেক্টলি, আমি যদি বাইরে তোলাব নোৱাৰো একো করব নোৱাৰো, আমি কত যাব নোৱাৰো, আমি কি করে খাম, এই কোনোবা কোনোবা আহিব পইচা খুঁজিব, নিদিলে লেংটা করাব বলে কব, নিদু ইয়াত কোনে মাঙিব, কোনে তোমাক খেদিম, অমুক করিম তমুক করিম, এইবিলাক করে। আমি তো জানো আনলিগেল হয় খোঁজাটো, আনলিগেল হয় কিন্তু আমার উপায় নাই, আমি করে খাম কি, আমি আমি যাক খুঁজো আমি মরমতেই খুঁজো, কিন্তু কিছুমান এনেকুৱা মানুহ আছে বহুত মানে বহুত বেয়া মানুহ আছে, মানে নিজেই মানে কাজিয়াবিলাক মানে লগাই দিয়ে, দি পেলাই ডাঙৰ এটা ইচ্ছু বনাই মানে আমাক মানে তাত সোমাই দিয়ে, তেনেকুৱা মিছন চাৰিআলিত বহুত কেইজনমান মানুহ আছে নাম নাজানো, সিহঁতে ডেইলি এইবিলাক কৰে, আমাক মানে তাত মানে কাকো যাব নিদিয়ে, মাৰিব লেংকা কৰাব, বহুত কেইজন মানে মিলি পেলাই মাৰিব। আপোনালোককো মাতিছো যাতে আমাৰ সমাজত সবরে যাতে ঘরে ঘরে যায় আমার এই মনের কথাবিলাক, যাতে সকলে বুঝি পায় আর বুঝবলে চেষ্টা করে, কারণ কি আমি যতে যাও আমি মানে আমি তৃতীয় লিঙ্গ হয় জন্ম হওয়ার কারণে আমার মানে আমার জিন্দগিটির কারণে মানে আমার ভবিষ্যৎ কারণে মানে আমার বহুত সমস্যা হয়ে আছে, মানে এইটো মানে সিহঁতে মানে জেন্ডারটো ফলো করে, তো আমি ভাবো যে আমিও এজন মানুহ হয়, তো আপনার নিচিনা আমি এজন মা বা পিতৃ বা এনেকে নর্মেল হয়, তো তেনেকা আমি জন্ম লৈছো, তো একে নর্মেল মানুহ হয়, তো আমিও দুনিয়াত আহিছো আপোনালোকৰ মানুহৰ পৰাই আহিছো, তো আপোনালোকে জেন্ডারটো ফোকাস কৰিব নালাগে, আপোনালোকে মানুহখিনি মানৱতা হিচাপে মানুহখিনিক চাব লাগে, মানুহখিনি কি কৰিব পাৰে, কি মানে কেনেকুৱা পৰিস্থিতিত জীয়াই আছে, সিহঁতক আমি কেনেকে আগবাঢ়ি নিব পাৰো, হয়নে, এইখিনি ভাবিব লাগে। আমিও বিচাৰো যে আমি সমাজৰ লগত থাকি পেলাই আমি ভাল সমাজৰ লগত, যেনেকে এখন সমাজৰ এটা গাঁৱত এটা এখন সমাজ হয় ন, সব সমাজখন নটিচ কৰি পেলাই ফলো কৰি পেলাই চলে ন, তো আমি ভাবো আমিও তেনেকে সমাজখন ফলো কৰি পেলাই আমিও চলি, আমি সমাজৰ ভাল বেয়া কামত আমি ভাগ লম, আমি যিমানটো পাৰো আমিও সমাজৰ লগত চলি পেলাই আমি হেল্প কৰিবলৈ বিচাৰো, আমি সব এক হৈ থাকিবলৈ বিচাৰো,
কিন্তু আমাক সমাজে মানে আজিলৈকে মানে আমাক ভালকে আজিলৈকে আমাক মানি লব পৰা নাই। অভিজ্ঞতা মানে মানে কি এজন এজন মানুহ হয়, আমি বেলেগ একো নহয়, আপোনালোকৰ নিচিনা আমি এজন এজন মানুহ হয়, আমাৰ ভিতৰতো বহুত কিবা কিবি টেলেণ্ট আছে, জাষ্ট আপোনালোকৰ আমাৰ মৰম লাগিব আমি আগবাঢ়িবলৈ। আজি আমি দেখো বাহিৰত বহুত কিছুমান ডিষ্ট্ৰিক্ট বা বাহিৰত বহুত ট্ৰান্সজেণ্ডাৰ বিলাক আগবাঢ়ি গৈছে, আগুৱাই গৈছে, কিন্তু আমাৰ মানে সবতকে পিছপৰা মানে আমাৰ অসমখনেই হয়। অসমত আমাৰ ট্ৰান্সজেণ্ডাৰ বহুত পিছপৰি আছে, আৰু আমাৰ 2020 মে যে হামলোগ কা ট্ৰান্সজেণ্ডাৰ কা যে ৰুল বনাযা গয়া হে হামলোগ কা অধিকাৰ কে লিয়ে, তো বহুত জাগা মে বহুত ডিষ্ট্ৰিক্ট মে হামনে দেখা হে বহুত ডেভেলপ হুৱা হে আৰু বহুত কুছ মিল ৰহি হে, ৰেচন মিল ৰহি হে, আই কাৰ্ড মিল, আই কাৰ্ড তো হামলোগ কা ভি মিলা হে, ও বাত নেই, লেকিন আর বহুত সামান হ্যাঁ, বহুত চিজ হ্যাঁ, মিলনে কে লিয়ে হমকো চলনে কে লিয়ে, ইস দুনিয়া মে হমকো চলনে কে লিয়ে বহুত মতলব সামলা করনা পড়তা হ্যাঁ, বহুত মুসিবত আতা হ্যাঁ, ইসলিয়ে হমকো বহুত মতলব এই সব চিজ হমকো চাহিয়ে, জো হমকো দিয়া গয়া হ্যাঁ গভর্নমেন্ট সে। নিশ্চয়ই এটা কথা কব লাগিব যে ইয়ে মিডিয়া কা কাম ট্রান্সজেন্ডার, ট্রান্সজেন্ডার কো লেকে জেসে সিভিক ট্রান্সজেন্ডার কি কাহানি কে লিয়ে নহি, समाज को कुछ कहानी बताने के लिए मीडिया का रोल बहुत बड़ा है। मीडिया का रोल इतना बड़ा है कि अच्छी कहानी, दुखी कहानी ये सब हम घर घर में जाके बता नहीं सकते, लेकिन जर्नलिस्ट लोग इनके हाथों से लिख के, इनके हाथों से कैमरा बना के, वीडियो बना के जाने से और मास अवेयरनेस हो सकते हैं। তেজপুৰৰ পৰা ৰবীন্দ্ৰ কুমাৰ বৰা, ৰিপোৰ্ট পি আই নিউজ।